নামনি অসমৰ ধুবুৰী জিলাত বিগত সময়ছোৱাত বিলাখিপাৰা পূব বিধানসভা সমষ্টিখনত উন্নয়নমূলক কাম কাজৰ প্ৰতি ৰাইজে অসন্তুষ্টি প্ৰকাশ কৰি তুলনামূলকভাৱে যোৱা 15 ডিচেম্বৰত সমষ্টিখনত উন্নয়নৰ প্ৰতি লক্ষ্য কৰি চুকাপাৰা গাঁওবাসীয়ে বিধায়ক শ্ৰীযুত অশোক সিংহীক আঁকোৱালি ৰয়। এখন জনসভাত শতাধিক পুৰুষ মহিলাই ডিঙিত বেনাৰ লৈ ভাৰতীয় জনতা পাৰ্টীৰ যোগদান ভিৰ হোৱা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে সভাখনত উপস্থিত থাকে বিলাখিপাৰা পূব বিধান সমষ্টিৰ কৰ্মৰাজী বিধায়ক শ্ৰীযুত অশোক কুমাৰ সিংহীৰ লগতে দলীয় সতীৰ্থবৃন্দ আৰু 3 শতাধিক পুৰুষ মহিলাৰ উপস্থিত থাকে। মোট এখন ওয়ার্ড নদা চকাপাড়া, এইখান চকাপাড়া তারমানে দ্বিতীয় খণ্ড নদাগাঁও বলে সবই চিনি পাই। এইখান ওয়ার্ডত মানে মাত্র কেটামানহে ভোট পাইছিল মোট নিজের ওয়ার্ড, তথাপি মানে তারমানে দ্বিতীয় বিম্বা কিন্তু ভোট পাওয়া নাছিল। কিন্তু আজি আমার মহোদয় এনে কাম করেছে, আপনাদের গাঁত ভোট কালেকশন করব। আমি অসুখী স্যারক মাতা নাই, গাঁৱৰ যুবক যুবতী তার মানে মুরব্বী সমাজে যদি নিজে অসুখী স্যারক লগ করে মাতি লৈ আহি আজি সভাখন পাতিছে। এনেকুৱা ঘটনা জাগে অসমত এনেকুৱা হোৱাই নাই। আর অসুখী স্যার কিমান কাম করেছে মই হয়তো আপনাদের অনুরোধ করিম, আপনাদের রিপোর্টবিল বেশি বেশিকে থাকে নকরে, এই কারণে আমার খুব সমষ্টিত মানুষ ইমান গম নাপায় যিমান কাম করেছে। আজি এইটো জায়গাত দুজন এগেষ্ট বিধায়কে খেলিব, তেখেতেও বিবেকত হাত দি বা বুকত হাত দি কব লাগিব যে অশোকসিং নিচিনা মই কাম কৰিব নোৱাৰিম। সেইখিনিতে কৈ মই আমি এটা প্ৰশ্ন কৰি সুধিছোঁ, এইখন গাঁৱত ভোট খেলিছিল, হয় খেলিছিল, হয় এতিয়া আপুনি যদি আজিৰ দিনত খেলে আপুনি কি বুলি ভাবিব, আজিৰ দিনত যদি খেলে আপুনি কিমান ভোট পাব বুলি ভাবিব? আজিৰ দিনত মই মোৰ কথাটো মই নকওঁ, আপোনালোকে গাঁৱৰ মানুহ সুধিলেও কব পাৰিব, মই তাৰমানে চেঞ্চুৰি মৰাৰ আশা কৰিছোঁ। এখন গাঁৱত যিবিলাক শিক্ষিত যুৱচাম, শিক্ষিত পুৰুষ মহিলা, এওঁলোকে অসম চৰকাৰৰ যি অভিলাষী আঁচনি বা সংখ্যালঘু মানুহৰ কাৰণে যিবিলাক আঁচনি চৰকাৰে গ্ৰহণ কৰিছে সেইবিলাকৰ আঁচনিৰ ওপৰত লাভ দেখি লাভান্বিত হৈ আজি আমাৰ এই গাঁৱত কিছুমান যুৱক যুৱতীয়ে মানে বিজেপি ভারতীয় জনতা পার্টিকে যোগদান করলে এই কেজন হল এক নম্বর গুলজার আলী, সাবিনুর রহমান, আশরাফুল হক, হুসেন আলী, রাহিদুল হক, নীলবন আলী, কান্তাস আলী, এনেকে 24 জন বিলাখিপাৰাৰ পৰা জহিৰুল ইছলামৰ ৰিপৰ্ট, News 24 নৰ্থ ইষ্ট, গুৱাহাটী। ৰাজধানী দিল্লীত সম্পূৰ্ণ অসমীয়া আহাৰ গ্ৰহণ কৰিবলৈ পাটকাই চন্দুকি লৈ আহক। কেৱল আহাৰ গ্ৰহণেই নহয়, জন্মদিনৰ অনুষ্ঠান, বিবাহ বাৰ্ষিকৰ অনুষ্ঠানৰ বাবেও নিৰ্ভৰযোগ্য পাটকাই চন্দুকি। তেন্তে পলম নগৰী নতুন দিল্লীৰ 1 নম্বৰ চৰ্দাৰ পেটেল মাৰ্গ চাণক্যপুৰস্থিত পাটকাই চন্দুকি লৈ আহক, জুতিৰে এসাজ খাওক।